তুমি কিবা বিচাৰিলে কি কৰা যদি কিবা লাগে প্ৰাৰ্থনা কৰা আৰু ধন্যবাদ দিয়া জীৱনত কিবা এনেকুৱা এটা বিচাৰা যাৰ বাবে ধন্য হ'ব পাৰা ধন্য মানুহ শক্তিশালী হয় আৰু তোমাৰ জীৱনত অন্য মানুহে কৰা ভুল কামক ধ্যান নিদিবা তোমাৰ চাকৰিত কিবা ভুল হৈছে তোমালোকৰ বহুতে সেৱা কৰি ৰাখা আৰু চাকৰিৰ বিষয়ে অভিযোগ কৰা যি তুমি হেৰুৱালা আৰু এতিয়া তুমি সাগুৰে বিচাৰিছা আৰু মই নাজানো আহে মই আঁচনি গঢ়া নাছিলো কিন্তু তাত আছে আমি বিশ্বাস কৰোঁ যে সেয়া ঈশ্বৰ নাছিলে সেই ঠাইত তেওঁ থকাৰ দৰে এয়া সঁচা নে তুমি জানানে মানে সেই স্বামীৰ বাবে তুমি তিক্ত কোনো অকলশৰীয়া নাৰীয়ে তেওঁক আঁকোৱালি ল'বিন ইচ্ছাগতভাৱে মনত ৰাখিবলৈ ধন্য হোৱা মানে জানি বুজিয়ে কৰা নিজকে অভিযোগকাৰী আৰু খাম খেয়ালি নসজাবা প্ৰলাপ বকিবলৈ আৰু অভিযোগ কৰা বন্ধ কৰা সকলো বস্তুৰ বাবে যিকোনো বস্তুৰ বাবে কেতিয়াও অধৈৰ্য নহ'বা আমাৰ বাবে ঈশ্বৰৰ ইচ্ছা হ'ল শান্তি আৰু বাইবেলত কোৱা হৈছে যিশুৰ ৰাজত্বৰ পৰা শান্তি আহিবলৈ দিয়া আৰু এতিয়া পৰিদৰ্শক কোন পৰিদৰ্শকে কি কৈ আছে সেয়ে তুমি কৰিবলগীয়া এটা বস্তু হ'ল তোমাৰ জীৱনৰ শান্তি আহিবলৈ দিয়া আমাক ঈশ্বৰে শান্তি দিয়াৰ অন্যতম কাৰণ হ'ল আমি যাতে ক'ব পাৰোঁ ভুল শুদ্ধৰ বিষয়ে আৰু ঈশ্বৰ হ'ল শান্তিৰ সষ্টা আৰু তোমালোক বহুতৰে নিজৰ জীৱনত এতিয়া হৈ থকা খেলি মেলিৰ বাবে যদি আমি শান্তি বোৱাওঁ তেন্তে আমি সেইবোৰ খেলি মেলিত এতিয়া নাথাকিম আমিন আমি আজি ৰাতিপুৱা কৰাৰ দৰে কৰোঁ আমি মূৰ্খামি কৰোঁ আমি অল আগতীয়াল কামবোৰ কৰোঁ আৰু পিছত তাৰ মূল্য পৰিশোধ কৰোঁ আৰু আমি বিচাৰোঁ যে এতিয়া ঈশ্বৰ আৰু তেওঁ এয়া সঠিক কৰক যিয়ে হওক তুমি তোমাৰ জীৱনত শান্তিৰ পৰিদৰ্শক হোৱা আৰম্ভ কৰা আৰু তুমি জানানে কি যদি কিবা বস্তুৰ বাবে তোমাৰ ওচৰত শান্তি নাথাকে সেয়া নকৰিবা আৰু যদি তুমি তাৰ বৰ্ণনা কৰিব নোৱাৰা তাক বৰ্ণনা কৰিব নোৱাৰাৰ বাবে দুখ কৰিব নালাগে তুমি মাথো কাৰোবাক ক'ব পৰা তুমি জানানে মই নাজানো কিয় কিন্তু সেই পাৰ্টিলৈ যাবলৈ মোৰ শান্তি নাই তুমি জানা মই নোৱাৰোঁ মই আচলতে নিজকে নাজানো কিন্তু বহু সময়ত এনেকুৱা হয় যে মই শান্তি নাপাওঁ আৰু তুমি হয়তো টকা পইচা পাব পাৰা কিন্তু হয়তো সময়খিনি শুদ্ধ নহয় হয়তো তোমাৰ পইচা আছে কিন্তু ঈশ্বৰে জানে যে সেই টকাৰেই তোমাৰ দৰকাৰ হ'ব আৰু তেওঁ তোমাক সেয়া খৰচ কৰিবলৈ নোপোৱাই আৰু এতিয়া আমি সেয়ে শান্তি অনুসৰণ কৰিবলৈ শিকিব লাগে আমি এই অট্টালিকাটোৰ ভিতৰত থকা সকলোকে কথা দিব লাগে টিভিৰে চাই থকা মানুহবোৰেও আৰু এয়া হয়তো তোমাৰ আৰু ঈশ্বৰৰ মাজত কিবা এটা হ'ব পাৰে এয়া হয়তো জীৱনৰ আটাইতকৈ ভাল আশীৰ্বাদ হ'ব পাৰে যদি ইয়াৰ বিষয়ে তোমাৰ শান্তি নাথাকে তেন্তে এয়া নকৰিবা আই মিন আৰু যদি এই বিষয়ে তোমাৰ শান্তি থাকে তেন্তে কৰা নিজৰ চেতনৰ ওপৰেদি যোৱা বন্ধ কৰা আৰু শান্তি কামনা কৰা এতিয়া যদি তুমি শান্তি বিচাৰো তেন্তে তোমাৰ মনটো ভাল বস্তুৰে ভৰি থাকিব লাগিব যীশু চোৱা ছাব্বিছত কোৱা হৈছে তেওঁৰ মনটোৱে মোৰ ওপৰত আছে মই তেওঁক পূৰ্ণাংগ শান্তিত ৰাখিম সেয়ে এয়া বৰ দৰকাৰী যে তুমি মূৰত কি ভৰাইছা এতিয়া এক দৰকাৰী শাস্ত্ৰত আমি চাম জোহানৰ পত্ৰ চৈধ্য সাতাইছ ইয়াতে চোৱা শান্তি মই তোমাৰ লগত থাকোঁ যীশুৱে তেওঁৰ মৃত্যুদণ্ডৰ আগে আগে এয়া কৈছিলে চিন্তা কৰা তেওঁ সকলো ধৰণৰ কথা ক'ব পাৰিলেহেঁতেন কিন্তু তেওঁ এয়া ক'লে শান্তি তোমাৰ লগত থাকিব মোৰ নিজৰ শান্তি এতিয়া দিওঁ আৰু তোমাৰ বাবে ৰাখিছে পূৰ্বপুৰুষে পৃথিৱীয়ে দিয়াৰ দৰে মই নিদিওঁ নিজৰ হৃদয় কষ্ট নিদিবা আৰু ভয় খাবলৈ নিদিবা কোনোবাই এয়া পাইছানে হে ইয়াতে আমি কি বুজিব লাগিব যে তোমাৰ আত্মাত তোমাৰ শান্তি আছে তুমি বিচৰা সকলো শান্তিয়েই তোমাৰ আছে তুমি কোৱা যিয়ে নহওক তেতিয়া মই সকলো সময়তে হতাশ হৈ আছিলোঁ কাৰণ তুমি এয়া হ'বলৈ দিছা আৰু তুমি নিজৰ জীৱনত তাক অনুমতি দিছা তুমি তোমাৰ মনৰ সৈতে গৈছা আৰু আত্মাত খোজ কঢ়াৰ পৰিৱৰ্তে তুমি অনুভৱৰ মাজেৰে গৈছা তোমাৰ আত্মাই শক্তি হেৰুৱাব লগা দিশে আৰু তোমাৰ আত্মাই শক্তি বঢ়াব পাৰে আৰু তুমি সেই সক্ষমতাক ধৰি ৰাখিব পাৰা শান্তিৰে মাংসৰ চাহিদাবোৰ পূৰণ নকৰাকৈ আৰু এয়া সাঁচত বহিবলৈ দিয়া এইদৰে যাবলৈ দিয়া কিন্তু তুমি যি সঁচা বুলি ভাবা তুমি সেয়াই কৰা তুমি শান্তি কঢ়িয়াই আজি তুমি এক নিৰ্ণয় লোৱা শান্তি মোৰ মই এয়া দেখিছোঁ মই এয়া পাম যদি কোনোবাই সেয়া পাই মই এয়া পাম মই ঈশ্বৰৰ সন্তান এয়া মোৰ বংশৰ অংশ আৰু মই নহয় মোক শুনা ছয়তান মই মোৰ জীৱনত দুখত নকটাওঁ আৰু হতাশ হৈ নিৰাশ হয় আৰু নিৰুদোষা হৈ খং আৰু সকলো সময়তে এনেদৰে মই নকটাও আৰু মোৰ আৱেগৰ দ্বাৰা মই ৰাজত্ব নকৰোঁ যিয়ে হওক মই ঈশ্বৰক প্ৰাৰ্থনা কৰিম মোক সহায় কৰিবৰ বাবে আকৌ জুহনৰ প্ৰতিপত্ৰ চৈধ্য সাতাইছলৈ যাব লাগে অনুগ্ৰহ কৰি মই সুখী হৈ যে তুমি ঈশ্বৰক সহায়ৰ বাবে প্ৰাৰ্থনা কৰিছা কিন্তু মই আগতে কৈছোঁ যে তোমাক শান্তিৰ বাবে প্ৰাৰ্থনা কৰিব নালাগে তুমি শান্তি পাইছা আৰু তুমি কিনো কৰিব লাগে তুমি দৃষ্টিগোচৰ কৰিব লাগে যে কেনেকৈ শান্তি পাব পাৰি আৰু বিজ্ঞতাৰ বাবে প্ৰাৰ্থনা কৰি এক পৰিক্ৰমাত শান্তি আৰম্ভ কৰিব লাগে হতাশাৰ পৰ্বতৰ চাৰিওফালে ঘূৰা বন্ধ কৰা শান্তি তোমাৰ সৈতে মই প্ৰেম কৰোঁ আৰু মোৰ শান্তি মই এতিয়া দিম আৰু বংশগতভাৱে তোমাকো দিম পৃথিৱীয়ে যিমান দিয়ে সিমান নহয় নিজৰ হৃদয়খনত কষ্ট নিদিবা আৰু ভয় নোখোৱাবা এতিয়া ইয়াৰে যিকোনো এটা বস্তু বন্ধ কৰিবলৈ কৈ থাকিবা মই ইয়াত একো সহায় কৰিব নোৱাৰোঁ যিয়ে হওক মই আশা কৰিছিলোঁ যদি মোৰ শান্তি থাকিলহেঁতেন আৰু মই ভাবোঁ মই এই মানুহবোৰৰ মাজত শান্তিপূৰ্ণ হয় সহজ সৰল মানুহ আৰু হয় মই তেনেকৈয়ে আশা কৰিছিলোঁ আৰু মানে মই মোৰ স্বামীৰ দৰে নহয় দেৱ শান্তিপূৰ্ণভাৱে জন্ম পাইছিলে মানে তাৰ বাবে চোৱা চিতা কৰা ইমান সহজ যিহেতু তেওঁ পাত্তাই নিদিয়ে আৰু কিন্তু মই গুৰুত্ব দিওঁ মই সকলো বস্তুৰে ওপৰত গুৰুত্ব দিওঁ মই বুজি নাপাওঁ যেতিয়া মানুহে কয় আজি ৰাতি তুমি কি খাব বিচাৰা মই গুৰুত্ব নিদিওঁ মই দিওঁ মোৰ ওচৰত তাৰ আঁচনি আছে যে মই কি খাম অহাকালিলৈ যেতিয়া মই ঘৰ পাম মই গুৰুত্ব দিওঁ মই সকলো কথাই চিন্তা কৰোঁ অন্য দিনাখন মই মোৰ ছোৱালীজনীক বৰ ধুনীয়া পাইজামা এটা কিনিবলৈ গ'লোঁ তাই ক'লে অ' মই গুৰুত্ব নিদিওঁ তাই ক'লে মই মাথো যিকোনো বস্তু পিন্ধি মই শুব পাৰিম মই গুৰুত্ব দিওঁ মই বিচনালৈ যোৱাৰ সময়ত চাব বিচাৰোঁ এইবোৰৰ বিষয়ে গুৰুত্ব নিদিলে ভাল হ'ব কিন্তু মই গুৰুত্ব দিওঁ আৰু সেয়ে মই এই শান্তি পাবলৈ শিকিছোঁ আৰু মই তোমালোকক ক'ব বিচাৰোঁ আৰু মোক বিশ্বাস কৰা যদি কোনো মানুহে শান্তিৰ বাবে মূৰ দুৱাব পাৰে সেয়া মই মানিম কাৰণ মই শিকিছিলোঁ আৰু মই চেণ্ডেলৰ পৰা সকলো সময়তে ওলমি ফুৰিছোঁ সকলোৱে মোক সাৱধান কৰিছে সকলোৱে মোৰ প্ৰকোপ বৃদ্ধি কৰিছে মানে ধৰি লোৱা যদি মই আৰু এতিয়া মই বৰ শান্তিপূৰ্ণ এহ বৰ ভাল খুবেই ভাল মই তোমালোকক কৈছোঁ যে তুমি আও যিব পাৰা বহুত বস্তু যিবোৰে তোমাক হতাশ কৰিবলৈ ৰৈ আছে সেইবোৰ প্ৰায় সময়ৰ অপচয় আৰু তুমি দিশ পোৱাতকৈ দৰকাৰীভাৱে শান্তি পাবা আৰু মোক তললৈ যাবলৈ বাধ্য নকৰিবা তুমি শান্তিপূৰ্ণভাৱে থাকা আৰু এতিয়া তুমি জানা দেৱে তেনেকুৱাকৈ আমাৰ পৃথিৱী গ্ৰহত আছে সেয়া দেখুৱাইছিলে মানে তেওঁ মাথো সেই সহজ সৰল মানুহবোৰৰ দৰে নিজক গুৰুত্ব দিয়ে আমি চাম মই ভাল নাপাওঁ আমি চাম মই এতিয়া জানিব বিচাৰোঁ কিন্তু তুমি সলনি হ'ব পৰা সেয়ে তুমি অজুহাত দিয়া বন্ধ কৰিব লাগিব কেতিয়াও নকয় মই ইয়াত সহায় কৰিব নোৱাৰোঁ মই ইয়াত মাথো সহায় কৰিব নোৱাৰোঁ মই নিৰাশ হ'ব খোজা নাই কিন্তু মই ইয়াত একো সহায় কৰিব নোৱাৰোঁ ঈশ্বৰে মোক আগতে এটা শিক্ষা দিছিলে বহু বছৰ আগতে আৰু তেওঁ মোক শিকাইছিলে যে কেনেকৈ মই নিজকে নিয়ন্ত্ৰণ কৰিব পাৰোঁ যদি মই বিচাৰোঁ যদি তুমি সম্পূৰ্ণভাৱে সুন্দৰ পৰিকল্পনাৰে ঘৰ সজোৱা মানে শিশুৰ বাবে ৰেলিং এই ঠাইখিনি পৰিষ্কাৰ কৰি থোৱা মোৰ বেমাৰ হৈ গৈছে এইবোৰ কৰিব আৰু ইয়াৰ চাৰিওফালে মই একো কৰিব নোৱাৰো যদি মই দুৱাৰৰ ৰিং বজালো হয় এক উদাহৰণ সেয়া মোৰ সৈতে হোৱাৰ কাৰণ যিহেতু মই জানিছো অ মই মাথো সহায় কৰিব নোৱাৰোঁ মই বৰ হতাশ হ'লো মই মাথো ইয়াত সহায় কৰিব নোৱাৰো তেওঁ ক'লে তুমি সহায় কৰিব পাৰা আৰু তেওঁ মোক উদাহৰণ দিয়ে তুমি জানা তোমাৰ জাজকে যদি ঘণ্টা বজাই এতিয়া বিশ্বাস কৰা তুমি চিধা হৈ যাবা আৰু সেয়া অতি বেগেৰে হ'ব আৰু ই মোৰ বাবে এক চকু খোলাৰ দৰে আছিলে কাৰণ তেতিয়া মই অনুভৱ কৰিব পাৰিলোঁ যে আমি নিজকে নিয়ন্ত্ৰণ কৰিব পাৰোঁ যেতিয়া তুমি কাৰোবাৰ চাৰিওফালে থাকা বা মই কাৰোবাৰ চাৰিওফালে আছোঁ আৰু মই তোষামোদ কৰিব বিচাৰিছোঁ যে মই নিজকে নিয়ন্ত্ৰণ কৰিব লাগিব আৰু তুমিও কৰিব পাৰা যিয়ে হওক তুমি জানানে কি আমি এজন মানুহ হওক সকলো সময়তে তোষামোদ কৰিব বিচাৰোঁ আৰু সেয়া হ'ল ঈশ্বৰ আৰু তেওঁ সকলো সময়তে সকলোতে থাকে মই য'লৈ যাওঁ তাতে থাকে তেওঁ সকলো দেখা পায় তেওঁ সকলো জানে তেওঁ সকলো সময়তে আমাৰ লগত প্ৰতিশ্ৰুতি সম্পন্ন হৈ থাকিব বিচাৰে এতিয়া প্ৰীতৰৰ প্ৰথম পত্ৰ তিনি দহ এঘাৰ যিয়ে নিজৰ জীৱন উপভোগ কৰে তেওঁক কৰিবলৈ দিয়া আৰু ভাল দিন দেখিবলৈ দিয়া তেওঁৰ জিভাখন তেওঁৰ চয়তানৰ পৰা মুকলি কৰিব দিয়া আৰু তেওঁৰ উৎকেইটা প্ৰতাৰণাৰ পৰা মুকলি কৰে সেইকাৰণে মই ইয়াৰ ওপৰত প্ৰচাৰ নকৰোঁ সেয়া কৰিবলৈ মই ভাল পাম আৰু মই মাথো এইটো ক'ব বিচাৰিছিলোঁ কাৰণ তেওঁ ভাল দ্বিতীয় বচনৰ ভালৰ সৈতে খাপ খাই আৰু কয় যদি তুমি সুখেৰে থাকিব বিচাৰিছা তেন্তে তুমি নিজৰ উঠত নিয়ন্ত্ৰণ লগাবলৈ শিকিব লাগিব তোমালোকৰ কি মানে বিশ্বাস কৰা যে তোমালোকে বহুবাৰ নিজৰ শান্তি ভংগ কৰিছা কাৰণ তোমালোকে ভুল সময়ত মুখ খুলিছা যিয়েই নহওক তাৰ এটা বস্তু তুমি লিখিব পাৰা যদি তুমি কৌতুহলী হয় তেন্তে তুমি লিখিব পাৰা মই নিজৰ কামৰ প্ৰতি সচেতন হোৱা উচিত আৰু যদি তুমি অজুহাত কৰিছা যে তুমি নিজকে নিয়ন্ত্ৰণ কৰিব নোৱাৰা তেন্তে তুমি লিখাটো দৰকাৰ যে যিয়ে হওক আৰু কোনো অজুহাত নচলিব মই নিজকে নিয়ন্ত্ৰণ কৰিব পাৰোঁ আৰু এতিয়া যদি তুমি তেওঁলৈ সমৰ্পিত হোৱা ইয়াতে অ' মোৰ মুখত সকলো ধৰণৰ অসুবিধা হ'ব ধৰিছে সেয়ে তুমি লিখিব পাৰা মই মোৰ উঠত ক্লিপ লগোৱাৰ দৰকাৰ আছে তেন্তে যাওঁ আহা পৰৱৰ্তী বচনত গৈ থাকা আৰু মোৰ বহুত ক'বলগীয়া আছে তেওঁক দুৰ্বলতাৰ পৰা আঁতৰিব দিয়া আৰু পৰিহাৰ কৰা তেওঁক সঠিক কৰিবলৈ দিয়া তেওঁক শান্তিৰ সন্ধান কৰিবলৈ দিয়া আৰু তেওঁক সন্ধান কৰিবলৈ দিয়া অনুগ্ৰহৰে আৰু এয়া মোৰ বাবে জীৱন সলনি কৰা বচন ইয়াত তিনিটা ভিন্ন অঞ্চল আছে তেওঁ কৈছিলে মাথো মানুহ দেখিয়েই নাভাবিবা যিয়েই হওক আশা কৰোঁ আমি যদি একেলগে গ'লোহেঁতেন মাথো ধন্যবাদেই নাভাবিবা যিয়েই হওক মোৰ যদি শান্তি থ মই শান্তিৰ বাবে প্ৰাৰ্থনা কৰোঁ মই ভাবোঁ মোৰ শান্তি আছে তেওঁ কৈ থাকিলে অৱলম্বন কৰা আৰু ইয়াৰ পাছত যোৱা এই শব্দ সন্ধান বাৰে বাৰে কৰা আৰু এইটো এটা শক্তিশালী শব্দ মানে কিহবাৰ লগত যোৱা তুমি পোৱা সকলো শক্তিৰ সৈতে আৰু আমাক সন্ধান কৰিবলৈ মাথো হাতৰ মুঠিৰ সমান কথা বাইবেলে কৈছে ইয়ে ঈশ্বৰক সন্ধান কৰিবলৈ কৈছে ন্যায়পৰায়ণতাৰ সন্ধান কৰিবলৈ আৰু ইয়াত শান্তিৰ সন্ধান কৰিবলৈ কোৱা হৈছে যিয়ে হওক যেতিয়া মই সেই ধৰ্মশাস্ত্ৰ দেখিলোঁ মন কৰিলোঁ যে মই মাথোঁ কিছু বছৰৰ বাবে উদাস আছিলোঁ আৰু মই দেখিছিলোঁ দেৱে তাৰ জীৱন উপভোগ কৰি আছে আৰু শান্তিপূৰ্ণ হৈ আছে আৰু তুমি জানা মোৰ ইয়াতে তাতে শান্তিপূৰ্ণ দিন আছিলে কিন্তু ছয়তানৰ বাবে বেছি সময় নোলিয়ালো মোৰ বুটাম টিপিবলৈ আৰু মোক কোনত পেলাবলৈ আৰু বোধৰ মোৰ নিচিনা বেয়া নহয় তুমি হয়তো কিছুমান অতি বেয়া আছিলে হয়তো তোমাৰ মাজৰ কিছুমান মিঠা সৰু ঠাণ্ডা যিয়ে হওক বেছি অহংকাৰ নকৰিবা কাৰণ তুমি নিজৰ ভুল নিজে পাবা তুমি পুনৰ ঘূৰি আহিব পাৰা আৰু মই অপ্ৰতিৰোধৰ দৰে ল'ম যিয়ে হওক আমি এয়া আগবাঢ়ো ঈশ্বৰৰ প্ৰশংসা কৰা কিন্তু সাধুতাৰে মই মোৰ মন স্থিৰ কৰিলোঁ মই তিনিটা বস্তুৰ কাৰণে মন স্থিৰ কৰিলোঁ বাইবেলৰ বৰ পৰিষ্কাৰকৈ লিখা আছে আমি যীশোৰ তেজেৰে ঈশ্বৰৰ লগত সঠিকভাৱে থিয় দি আছোঁ আৰু সেয়ে মই মোৰ মনত স্থিৰ কৰিলোঁ যে ঘূৰি ফুৰি মোৰ আৰু সময় নষ্ট নকৰোঁ যে মই কিবা ভুল কৰিলোঁ আৰু ঈশ্বৰক ক্ষমা কৰি দিবলৈ ক'লোঁ সেইবাবে যে মই বিশ্বাস কৰিছিলোঁ যে তেওঁ মোক ক্ষমা কৰি দিছে কিন্তু ছয়তানক মই দুখৰ ভাৰ দিবলৈ ক'লোঁ আৰু মই মোৰ মন স্থিৰ কৰিছিলোঁ মই এইদৰে জীয়াই থাকিব খোজা নাছিলোঁ মই মন স্থিৰ কৰিছিলোঁ যাতে মই শান্তি পাওঁ আৰু মই যিয়ে কৈছিলোঁ পৰিৱৰ্তন কৰিছিলোঁ মোৰ জীৱনত যিয়ে পৰিৱৰ্তন কৰিবলগীয়া আছিলে মই শান্তিৰ সন্ধানত গৈছিলোঁ আৰু মই মোৰ মন স্থিৰ কৰিছিলোঁ যে মই মোৰ জীৱন উপভোগ কৰিম মই মোৰ মন স্থিৰ কৰিম আৰু বিশ্বাস কৰিম যে ঈশ্বৰে সেইদিনা ৰোমাঞ্চিত কৰিছিল যে মই সেই সিদ্ধান্ত ললোঁ কাৰণ তেওঁ আমাক আৰু যথেষ্ট আত্মাৰ ওপৰত খং কৰাটো বিচাৰিছিলে আৰু যথেষ্ট উদ্দীপন্না আৰু যথেষ্ট উৎসাহ ঈশ্বৰৰ চুক্তিৰ সৈতে বিচাৰিছিলে আৰু তেওঁ ক'লে যীশু তুমি এক ভয়ানক মূল্য দিছা মোৰ স্বাধীনতাৰ বাবে আৰু মই বহুদিনলৈ অক্ৰিয়ভাৱে বহিবলৈ অস্বীকাৰ কৰিলোঁ আৰু মাথো ইচ্ছা কৰিলোঁ আশা কৰিলোঁ আৰু ছয়টা নক মোৰ পৰা চুৰ কৰিবলৈ মানা কৰিলোঁ মই অজুহাত দি আৰু বহু সময়লৈ বহি নাথাকো যেতিয়া তুমি কৈছিলা এয়া মোৰ বংশগত এয়া মোৰ তেজে কঢ়িয়াইছে আৰু মই আজি এক নিণ গ্ৰহণ কৰিছোঁ যে ই যিয়ে হওক যদি ই মোৰ বাকী জীৱনলৈ মই ৰাজত্ব উপভোগ কৰিম মোৰ ন্যায়পৰণতা শান্তি আৰু পবিত্ৰতা আত্মাত আনন্দ আছে সেয়া বহু খোজৰ মাজৰ প্ৰথম খোজ কিন্তু মই তোমাক প্ৰকৃতভাৱে ক'ব পাৰোঁ তুমি নিৰ্ণয় নোলোৱালৈকে যিশুৱে কি কয় তোমাৰ থকা বুলি তুমি কেতিয়াও নাপাবা তুমি আক্ৰমণাত্মকভাৱে শান্তি পালন কৰিব লাগিব এতিয়া মানুহৰ শান্তিৰ বিষয়ে কিছু সময় কথা পাতোঁ আৰু প্ৰথমতে মই নাভাবোঁ এয়া একাধিক্ৰমে হ'ব বুলি কিন্তু প্ৰথমতে মই আচলতে বিশ্বাস কৰোঁ যে তুমি পাবা প্ৰথমে শান্তিৰ সৈতে ঈশ্বৰক পাবা আৰু তাৰ পাছত নিজৰ সৈতে শান্তি পাবা কাৰণ প্ৰকৃতাৰ্থত তুমি অন্য কাৰো লগত যাব নোৱাৰা আনকি তুমি ভালো নাপাবা নিজকে আৰু মই ইয়াৰ পাছত যোৱা ধৰণে যাব বিচাৰোঁ তুমি জানানে শান্তিৰ সৈতে মানুহ বৰ দৰকাৰী আৰু এয়া মাথো বৰ টান আৰু এয়াই নাই হয় যেন মানুহৰ লগত গৈ আছোঁ এতিয়া তুমি জানা সকলো স্বাভাৱিক তেওঁলোকক নজনালৈকে আৰু এয়া মাথো এতিয়া সকলো দক্ষিণলৈ যায় তুমি মানুহৰ সৈতে শান্তি নাপাবা যেতিয়ালৈকে তুমি ইয়াক লিখিবলৈ নিবিচাৰিবা তুমি তেওঁলোকক চৰ্তহীনভাৱে প্ৰেম কৰিবলৈ বিচাৰিবা আৰু তেওঁলোকক তেনেকুৱাকৈ গ্ৰহণ কৰিবা এয়া জানি যে অকল ঈশ্বৰৰহে তেওঁলোকক সলনি কৰিব পাৰে মই জানো এতিয়া তোমালোকৰ বহুতেই বিৰোধিতা কৰিবা কাৰণ তুমি এনেকুৱা হয় যদি তুমি ক'বলৈ চেষ্টা কৰিছা মোক যে মই এই মানুহজনক গ্ৰহণ কৰিব লাগিব বা এই শিশুটিক বা অন্য যিকোনোকেই তেওঁলোকে দেখুওৱা পথটো বাজে ধৰণৰ আৰু এয়া মোৰ লগত নাৰাখোঁ মই তেওঁলোক সকলোৱে নিজকে হতাশ কৰিব সম্ভৱতঃ সকলো ধৰণেই তেওঁলোকক সলনি কৰা আৰু তেওঁলোকক হয়তো বহুত নিয়ম দিয়া আইন দিয়া আৰু নিয়মানুবৰ্তিতা দিয়া আৰু তুমি হয়তো সিহঁতক কিছু ব্যৱহাৰ কৰিবা নিয়ন্ত্ৰণ কৰিবা কিন্তু কিবা যদি তেওঁলোকৰ ভিতৰত হৈ আছে অন্য পথ উলিয়াব আই মিন তুমি কেতিয়াবা সেইবোৰৰ ভিতৰত হোৱেকেমল গেমছটো দেখিছানে তুমি জানানে তুমি ক'ত আৰু মোৰ তাৰ ভিতৰত এটা আছিলে মই সভাত ব্যৱহাৰ কৰিছিলোঁ কিন্তু এয়া তুমি জানা এয়া এই পথৰ দৰে আছিলে আৰু তুমি এটা বস্তুৰ আঘাত কৰিলে আৰু ই গৈ অন্য ঠাইত উফৰি পৰিছা আৰু তুমি তাত আঘাত কৰিলে ই গৈ আন ক'ৰবাত পৰে আৰু দেহ ইমান অভ্যস্ত হৈ গৈছিল এই সকলোবোৰ খেলত মই এয়া ভাল পোৱা নাছিলোঁ আৰু ইয়াৰে একো বুজি পোৱা নাছিলোঁ কাৰণ মই সৰু থাকোঁতে বল খেলিবলৈও নাপাইছিলোঁ সেই এইবোৰ বস্তুৰ প্ৰতি মোৰ ভাল পোৱাৰ ধাউতি নাছিলে আমাৰ পৰিয়ালত এনে একো নাছিলে আৰু তেওঁ সকলোকে ভাল পাইছিলে যিকোনো বস্তু যিবোৰ ওফৰি উফৰি থাকে বা ঘূৰি থাকে দেৱে সেয়া ভাল পায় মানে অকল এয়াই নহয় সকলোবোৰ সকলো খেলা আৰু মোৰ বাবে আধা সময় মোৰ এনে অনুভৱ হৈছিল যে তেওঁ বিদেশী ভাষা কৈ আছে আৰু এয়া এনেধৰণৰ হয় যি নহওক সি এই মাথোঁ এইবোৰৰ বিষয়ে সকলো সময়তে কথা কৈ থাকে আৰু এইবোৰৰ সৈতে তেওঁ কথা পাতে আৰু সি এইবোৰ ভাল পায় আৰু এয়া বৰ ভাল আৰু তেওঁ ভালপোৱা কিবা এটা বিচাৰি পাইছে কিন্তু মই সদায় সেইধৰণে নাভাবিছিলোঁ সেয়ে মই তেওঁক পৰিৱৰ্তন কৰিবলৈ স্থিৰ কৰিলোঁ আৰু যিহেতু মই এয়া ভাল পোৱা নাছিলোঁ গতিকে মই বিচৰা নাছিলোঁ তেওঁ এইবোৰ ভাল পাওক আৰু মই সদায় তেওঁ গল্ফৰ বিষয় আৰু তাৰ বাবে থকা ইমান গুৰুতৰ বিষয়ে জোৰকৈ ধৰ আৰু এদিন তেওঁ থকা কোঠালৈ মই খোজকাঢ়ি গ'ল আৰু মই প্ৰকৃতভাৱে কৈ আছো য'ত স্পৰ্টছ ক্ৰছ আছে আমি এবাৰ চেণ্ট লুইচত আছোঁ আৰু তেওঁলোকে ফুটবলেই নহয় বেচবলো আৰম্ভ কৰিলে আৰু মই এদিন আসন কোঠাটোলৈ গ'লোঁ আৰু তেওঁ এখন গেম চাই আছিলে আৰু তেনেহ'লে কওক ফুটবল বুলি মোক সঠিক মনত আছে বেচবলত শান্তি আছিলে আৰু গল্ফ ক্লাব পলিছ কৰি আছিলে আৰু মই উদঘাটন কৰিলোঁ জয় শ্বেয়াই কাম কৰা নাই আৰু তেওঁলোকে গ্ৰহণ কৰাৰ দৰে মানুহে গ্ৰহণ কৰিবলৈ বৰ টান হয় কাৰণ আমি ভাবোঁ যে আমিয়েই ভালদৰে জানো আমাৰ ভাল পৰামৰ্শ আছে ভাল পথ আছে কিন্তু সাধুতাৰ সত্যতাৰে পৃথিৱী গ্ৰহত মানুহে ভিন্ন চিন্তা ভাৱনা বুলি দেখুৱাইছে আমাৰ সকলোৰে ব্যক্তিত্ব ভিন্ন আৰু আমাৰ চিন্তা শক্তি ভিন্ন আৰু মই তোমালোকক ক'ব পাৰোঁ যে বহুত মানুহে মাথো ভাষাটোত সহায় কৰিব নোৱাৰে তেওঁলোকে ভবাৰ দৰে এয়া মাথো সাধাৰণ আৰু তেওঁলোকৰ দৰে এক দেশ তুমি যেনে কোৱা তেনেকুৱা কয় তোমাক গ্ৰহণ কৰাটো কিমানে বিচাৰিব বাৰু যিয়ে হওক মই শেষ কৰিব লাগিব নেকি মানে তুমি যেনে শস্য ৰোৱা তেনে ফল কাটিবা আৰু সেই যদি তুমি গ্ৰহণযোগ্যতাৰ বীজ ৰুব পাৰা তুমি গ্ৰহণযোগ্যতাৰ কাটিবও পাৰিবা আৰু যদি তুমি উৎসাহ ৰোৱা সেয়া কাটিবও পাৰিবা এদিন দে বাৰু মই কৰমৰ্দন কৰিলোঁ আৰু আমি সন্মত হ'লোঁ মই তেওঁলৈ চাই ক'লোঁ তুমি যেনেকুৱা তেনেকুৱাকৈ মই তোমাক গ্ৰহণ কৰিলোঁ মই তোমাক অকলশৰে এৰি দিম আৰু তোমাক সলনি কৰিবলৈ চেষ্টা নকৰোঁ আৰু নিশ্চয় তেওঁ আনন্দিত হৈছিলে আৰু তেতিয়া তেওঁ কৈছিলে তুমি যেনেকুৱা তেনেকুৱাকৈ মই তোমাক গ্ৰহণ কৰোঁ আৰু মই তোমাক সলনি কৰাৰ চেষ্টা বন্ধ কৰিম আৰু মই আনন্দিত হ'লো কিন্তু মই নিশ্চয় মানিব লাগিব তেওঁ মোতকৈ বেছি আনন্দিত হৈছিলে কাৰণ তেওঁ মোৰ কথাত সিমান গুৰুত্ব নিদিয়ে ইয়াতে এয়া আছে যদি কোনোবাই কিবা ভুলকৈও কৰি আছে এয়া এতিয়া তেওঁলোকৰ ঈশ্বৰে দিয়াত সামৰ্থ্য থাকে তেওঁলোকে নিজৰ পচন্দ নিজে কৰিব পাৰি কিন্তু তুমি বেছি ভাল নাপাবা কেতিয়াবা তুমি পিছকা আৰু মানুহক নিজৰ ভুল শিকিবলৈ দিয়া তোমালোকে শুনিছানে যি ক'বলৈ চেষ্টা কৰা হৈছে যদি তুমি মাথো মোক শুনা মই তোমাক বহু বিপদৰ পৰা উদ্ধাৰ কৰিব পাৰোঁ নহয় তেওঁলোকক শুনা নাছিলে আৰু এতিয়া তুমি প্ৰকোপ বৃদ্ধি কৰিছা কাৰণ তোমাৰ শিশুৱে তোমাৰ কথা নুশুনে তুমি মোক শুনি নুশুনা কেলে আৰু ঈশ্বৰে কৈ আছিলে মোক কিয় তোমালোকে নুশুনা নিজৰ পৰামৰ্শবোৰ নিজৰ ভিতৰলৈ ৰাখিব চেষ্টা কৰা আমিন পিছৰজন মানুহৰ ফালে ঘূৰা আৰু কোৱা নিজৰ কাম কৰা মই আৰু অন্য বস্তুৰ কথা ইয়াত ক'ব পাৰোঁ সোনকালে ক্ষমা কৰা সোনকালে অসন্তুষ্ট নহবা অভিমানী নহবা সকলো মানুহকে বঢ়িয়া বুলি বিশ্বাস কৰা আগবাঢ়ি যোৱা আজি নিজৰ সৈতে শান্তি ৰাখিবলৈ তোমাক উৎসাহিত কৰিব বিচাৰোঁ আজি ৰাতি নিজৰ সৈতে শান্তি গঢ়িবানে নিজৰ বিৰোধিতা কৰা বন্ধ কৰা আজি মই ঈশ্বৰৰ লগত ধৰ্মচাৰিণী কৰিব খোজোঁ য'ত তুমি কেতিয়াও আকৌ নিজৰ জীৱনত নিজৰ মুখক নিজৰ নেতিবাচক কথা নোকোৱা মই যিমান পাৰোঁ সিমান গম্ভীৰ হওঁ যদি তুমি মানুহৰ সৈতে শান্তি বজাই ৰাখিব খোজা নিজৰ লগত তোমাৰ শান্তি থাকিব লাগিব আৰু তুমি এতিয়াই শিকিব লাগিব যে ঈশ্বৰে একো আৱৰ্জনা কৰা নাছিলে তুমি দৃঢ় হৈ ঈশ্বৰে কোৱাখিনি আৰম্ভ কৰা উচিত মই যোৱা নিশা কি পঢ়িছিলোঁ ফিলি মনৰ প্ৰতিপত্ৰ এক ছয় সাত পলে কৈছিলে মই প্ৰাৰ্থনা কৰোঁ যে তোমাৰ ভৰসাই তোমাক উন্নত কৰক বুজা বুজিত যাতে তুমি সকলো ভাল বস্তু স্বীকাৰ কৰিব পাৰা বঢ়িয়া এটা ধৰ্মশাস্ত্ৰ আমাৰ সৈতে হোৱা সকলো ভুল আমি স্বীকাৰ কৰোঁ আমাৰ ওচৰত থকা ঈশ্বৰৰ বস্তুবোৰ স্বীকাৰ কৰিছোঁ আমি কোৱাটো দৰকাৰ মোক ঈশ্বৰে ৰাজত্ব দিছে মোক উপহাৰ আৰু প্ৰতিভা দিছে মোৰ সৃজনী শক্তি আছে মই ঠাণ্ডা মানুহ জানিবৰ বাবে মই নিজকে ভাল পাওঁ মোৰ মহান ব্যক্ত আছে মই য'ত থকাৰ দৰকাৰ তাত নাই কিন্তু ঈশ্বৰক ধন্যবাদ যে মই তাত নাই য'ত আছিলোঁ আই মিন এতিয়া আহা যদি তুমি শান্তি বিচাৰা তেন্তে তুমি নিজে শান্তিত থাকিব লাগিব মই সকলোকে কওঁ যে য'লৈকে মই যাওঁ কিন্তু মই ইয়াত সহায় কৰিব নোৱাৰোঁ যদি তুমি নিজৰ লগত নোযোৱা তুমি এক দুৰ্দশাগ্ৰস্ত জীৱন অতিবাহিত কৰিবা কাৰণ তুমি যলৈকে যাবা তাতে তুমি থাকিবা ইয়াত এনে কোনো ব্যক্তি আছেনে যি একমুহূৰ্তৰ বাবে আঁতৰি গৈছিলে যলৈকে যোৱা তাতে তুমি থাকা মই মাথো কিছু মনোৰঞ্জনৰ কথা ভাবি আছিলো তুমি জানা এই হোটেলত আমি সকলো সময়তে আছিলোঁ আৰু এদিন মাজনিশা সাৰ পাই উঠিছিলো পাহৰি গ'লোঁ যে এতিয়া ঘৰত নাই আৰু সেই এদিন ৰাতি মই সাৰ পালোঁ ভাবিলোঁ মই এইখিনি সময়ত ঘৰত আছোঁ আৰু মই এখন বেৰৰ ফালে খোজ ল'লোঁ কিন্তু সেই আইনাখনৰ বেৰ আছিলে আৰু মই মোক দেখিছিলোঁ আৰু মৰাৰ নিচিনাকৈ ভয় খাইছিলোঁ যিয়ে হওক আমাৰ তেনেকুৱাই দিশ আমি ধৰিম য'লৈকে যাওঁ আমি তাত থাকোঁ আৰু আমি যদি নিজকে দেখা নাপাওঁ আমি নিজকে ভয় কৰোঁ তুমি জানা যদি আমি নিজকে ভাল নাপাওঁ আমি আমাক হয় কৰোঁ আহা নিজৰ বিষয়ে কিমান ভাল মনোবৃত্তি গঢ়িব বিচাৰ তেন্তে আমি এটা পাম এটাৰ কাৰণে আশা নকৰিম তুমি ক'বা ঈশ্বৰৰ মোক অলপ শান্তি লাগিছোঁ আৰু মই শান্তিৰ বাবে প্ৰাৰ্থনা কৰি আছো ঈশ্বৰ অনুগ্ৰহ কৰি মোক শান্তি দিয়া নালাগে তুমি কোৱা মোৰ শান্তি আছে জোহনৰ প্ৰতিপত্ৰ চৈধ্য সাতাইছত কোৱা হৈছে সৰলভাৱে যে ঈশ্বৰে মোক তেওঁৰ শান্তিত এৰিছে এতিয়া এয়া মোৰ কাম ঈশ্বৰৰ কৃপাত নিজৰ হতাশাগ্ৰস্ত আৰু উদাহীনতাক ৰখাবলৈ মই মোৰ নিজৰ নেতিবাচকতাৰে হতাশাগ্ৰস্ত হৈছোঁ গতিকে মোৰ উঠত জীপ লগাম অভিযোগকাৰী কথোপকথন বাদ দিবৰ বাবে মই মানুহৰ লগত শান্তিত থাকিম আৰু মই সিহঁতৰ কৰ্মত থাকিম সিহঁতে কি কৰিব লাগে মই নকওঁ যদি তেওঁলোকে মোৰ পৰামৰ্শ সোধে মই ক'ম এতিয়া তুমি সঁচাকৈ আকৌ বিচাৰানে কাৰণ যদি তুমি সঁচাকৈ বিচাৰা মই তোমাক সত্যটো ক'ম তোমালোকৰ কিমানে ভাবা যে নিজকে সহায় কৰিব পাৰিবা ভিন্ন দিশত শান্তি পাবৰ বাবে যদি মাত্ৰ কিছু বুজা পৰা কৰা হয় মই তাৰ ওপৰত থকা মানুহসকলক দেখিছোঁ সেই ওফৰি অহা কোঠাটোত তোমালোকে হাত ওপৰ কৰিছা আৰু মই সদায় ক'ব বিচাৰোঁ ধন্যবাদ ঈশ্বৰ মোৰ শান্তি আছে আৰু মই আজি শান্তিৰে পৰিচালনা হ'ম ঈশ্বৰ শান্তি মোৰ লগত আছে ফূৰ্তি মোৰ গাত আছে ন্যায়পেৰণতা মোৰ গাত আছে মই স্বীকাৰ কৰিছোঁ যে প্ৰতিটো ভাল বস্তুৱেই মোৰ আজিৰ শিক্ষণ প্ৰণালীত মই কৈছিলোঁ যে শান্তি কিমান বংশগত যীশু বিশ্বাসী হিচাপে আৰু সেয়া পাবলৈ সেই শান্তি আমাৰ বাবে আছে আমি ভয়ৰ নহয় শান্তিৰ সন্ধান কৰিব লাগে জীৱনৰ প্ৰতি পত্ৰ চৈধ্য সাতাইছত কৈছে শান্তি মই তোমাৰ লগত জীয়াই থাকিম মোৰ শান্তি এতিয়া মই দিওঁ আৰু তোমাৰ বংশদৰক পৃথিৱীত দিয়াৰ দৰে নহয় মই তোমাক দিয়াহে নিজৰ হৃদয় কষ্ট নিদিবা ভয় নাখাবা আৰু মই আজি তোমালোকক শান্তি এৰি দিবলৈ মানা কৰিম আৰু এয়া ঈশ্বৰৰ পৰা অহা তোমালৈ উপহাৰ তুমি তাত ওলমি থকা আৰু অন্য একেবাৰে এৰি নিদিবা আৰু আজি মই আগবঢ়াইছোঁ চাৰিখন অডিঅ'শ্ৰিটিৰ ধাৰাবাহিক যাৰ নাম হ'ল ৰিলিজন আৰু ৰিলেশ্যনশ্বিপ আৰু মোৰ কিতাপ নয়িং গড ইণ্টিমেটলি তুমি জানা যে তেওঁ আমাৰ শান্তি জয়ছ মাইৰ মণ্ডলী তোমালোক আমাৰ বাবে কিমান গুৰুত্বপূৰ্ণ তোমালোকে জানিবই নোৱাৰিবা আমি তোমালোকক প্ৰশংসা কৰোঁ আমাৰ মন্ত্ৰীমণ্ডলী গোটেই পৃথিৱীতে সম্ভৱ কৰি তোলাৰ বাবে আমাৰ বন্ধু আৰু অংশীদাৰবোৰক ধন্যবাদ জনাইছো একেলগে আমি ভোকাত ৰস খাবলৈ দিওঁ দুখীয়া কাপোৰ দিওঁ আৰু ধৰ্মৰ বাণী সমগ্ৰ জাতিকে উপহাৰ দিওঁ বা আমাৰ ৱেবচাইট পৰিদৰ্শন কৰক জে এম এম ইণ্ডিয়া ডট অ' আৰ চি আজিয়েই আৰু প্ৰাৰ্থনাৰ অনুৰোধ কৰিব আমাৰ তথ্য সম্পদৰ বাবে খবৰ ল'ব জয়েশৰ সভাৰ সময়সূচী ল'ব আৰু আমাৰ লগত অংশগ্ৰহণ কৰিব কাৰণ আমি গোটেই পৃথিৱীতে ঈশ্বৰৰ প্ৰেম ভাগ কৰি লওঁ